ইতিমধ্যে সম্পৰ্কে নিৰ্দেশনা জাৰি কৰিছে চৰকাৰে ৰাজ্য সকলো শিক্ষানুষ্ঠানৰ লগতে সম্পূৰ্ণ নীতি নিয়মেৰে পাঠদানৰ বাবে সাজু হৈছে ৰঙিয়া নগৰৰ মাজমজিয়াৰ জৱাহৰলাল নেহৰু শিশু বিদ্যালয়খন এফালৰ পৰা সকলো শ্ৰেণী কোঠা পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ লগতে সেনিটাইজ কৰা হৈছে সকলো ছাত্ৰ-ছাত্ৰীয়ে মাস্ক পৰিধান কৰি বিদ্যালয়ত উপস্থিত হ'ব লাগিব লগতে সামাজিক দূৰত্ব বৰ্তাই ৰাখি পাঠ গ্ৰহণ কৰিব ছাত্ৰ-ছাত্ৰীসকলে পহিলা জানুৱাৰীৰ পৰা বিদ্যালয়ত পাঠ গ্ৰহণ কৰিবলৈ প্ৰস্তুত হৈছে ছাত্ৰ-ছাত্ৰীসকল আগ্ৰাসৰ ৰঙিয়াৰ পৰা ইনামুল ইসলামৰ এক প্ৰতিবেদন হয় মই আছো ৰঙিয়া নগৰৰ মাজমজিয়াৰ জৱাহৰলাল নেহৰু শিশু বিদ্যালয়ত সুদীৰ্ঘ 10 মাহৰ অন্তত ৰাজ্য চৰকাৰে ঘোষণা কৰিছে বিদ্যালয় প্ৰাথমিক বিদ্যালয়সমূহ আলোচনা কৰিছে যে লৰা ছোৱালী পঠিয়াবনে নপঠায় তেখেতসকলে খুবেই আগ্ৰহী হৈছে যে দমা ধৰি আমাৰ লৰা ছোৱালী বেয়া হৈছে কাৰণ শিক্ষাগুৰুসকলে যিখিনি মানে পঢ়ায় সেইখিনি আখৰে আখৰে মানি চলে আৰু কিন্তু আমাৰ কথা নুশুনে সেই মৰ্মে তেখেতসকলে হতবাক হৈছে সেইকাৰণে আমাক কৈছে যে আমি 1 তাৰিখৰ পৰা সকলো আমি ছাত্ৰ ছাত্ৰীক আমাৰ ফালৰ পৰা আমি পঠিয়াম কোভিড মানাৰ কাৰণে আমি তেখেতসকলক কৈছোঁ যে আমি সকলোৱে মাস্ক পিন্ধিয়ে আহিব লাগিব তাৰপিছত আমি চাবোন ডেটল এইবিলাক আমাৰ যথেষ্ট মজুত আছে আমি সেইখিনি আমি পালন কৰিম সম্পূৰ্ণ কোভিড প্ৰটকল মানি শিক্ষা দান কৰা হ'ব আৰু ব্যাপক লোকচানৰ সন্মুখীন হৈছে ছাত্ৰ ছাত্ৰীসকল সুদীৰ্ঘ 10 মাহৰ অন্তত আমাৰ লগত বিদ্যালয়খনৰ অভিভাৱিকা আছে তেখেতসকলৰ পৰা জানিব লৈছিলাম আপোনালোকে ষ্টুডেণ্টক পঠিয়াবনে হয় পঠাম ল'ৰা ছোৱালী বেয়া হৈ যায় আছে ল'ৰা ছোৱালী ভাল হ'বলৈ আমি স্কুলত পঠাবৰ কাৰণে আমি আগ্ৰহ হৈছোঁ মানি চলিম আমি চেনিটাইজাৰ কৰি সেনে ঘৰতো কৰি পঠাওঁ স্কুলত আহি সেনেও কৰিব হাত চাত ধুব ব্যৱস্থা থাকিব স্কুলত বাইদেউহঁতে আমাক কৰি দিছে সেই অনুমতে আমি পঠাম হয় বিদ্যালয়খনত পাঠ যি সময়ত শ্ৰেণী আৰম্ভ হ'ব সেই সময়ত এদিন এৰি এদিন পাঠদান কৰিব ছাত্ৰ ছাত্ৰীসকলক আৰু সম্পূৰ্ণ কোভিড প্ৰটকল মানি মাস্ক পৰিধান কৰি অথবা চেনিটাইজ কৰি বিদ্যালয়সমূহত আহিব লাগিব ছাত্ৰ ছাত্ৰীসকল ইফালে অখিল গগক জাতীয় বীৰ ঘোষণা অসম জাতীয় সংঘৰ শদিয়াৰ পৰা বাইক ৰেলী কৰি চেলেংহাটত উপস্থিত হ'ল শতাধিক যুৱক বিগত এবছৰে কাৰাবন্দী হৈ থকা কৃষক নেতা অখিল গগৈক আজি অসম জাতীয় সংঘই জাতীয় বীৰ ঘোষণা কৰিছে অসমৰ জাতীয় সংঘৰ উদ্যোগত কা বাতিল আৰু অখিল গগৈৰ কাৰামুক্তিৰ দাবী জনাই শদিয়াৰ পৰা বাইক ৰেলী কৰি সংগঠনটোৰ বিষয়ববীয়াসহ শতাধিক যুৱক যুৱতীয়ে অখিল গগৈৰ মৰিয়নিৰ চেলেংহাট লুখুৰাখন গাঁৱৰ গৃহৰ চোতালত উপস্থিত হয় অখিল গগৈৰ মাতৃৰ সন্মুখত অখিল গগৈক জাতীয় বীৰ ঘোষণা কৰে সংগঠনটোৱে অখিল গগৈৰ মাতৃৰ প্ৰিয়তা গগৈ গামোচা আৰু চেলেং চাদৰে জাতীয় সংঘৰ নেতৃত্বই সম্বৰ্ধনা জনোৱাৰ লগতে চৰণ চুই সেৱা লয়